aja sama. Hi, hello, namaskar and welcome back to my YouTube channel DKP Assam Ghosal. Aji ami hoise Horobhara Kalibari High School at aji yar last mane etu bohagor mo last video etu aru yar aji bohagbihu japan korise. Etu bahut bhal kotha kobologia je ei Okhom sarkare bahut bhal kam korise. Agote enoka bihu pota nasile. Etu bosor pora Okhom sarkare protekkhon schoolote bihu patibo laibo bahut diskot golu kintu tar video banalo kintu aji last video kane banabole mon kole kana aji banaisu. Aru aji mon logot manob ase manob. Pura bihu nasibo pura haskas ready kene mon lagise aji aji mon mane bahut moja lagise aji bihu nasibe aji aji last bihu aji bihur mane tomar aji aro ajba bihu nasu aji la etu kosol la aro next year nasibo aro aro etu mon last video bohagor aro next video ahibo oti hungal aro mon 2k joldi kori dio kasa dhamaka dhamaka video ahi ase friend মই পিনে দেখিব পাৰিছে ফাংচন হৈ আছে আৰু আহি পিনে গপককে দেখিলো মই ৰুমৰ ভিতৰত মই চাহ খাবলৈ সোমাইছিলো কিন্তু ইপিনে বহি আছে কোন বহি আছে দিব্য গপককে আহি গল দিব্য এতিয়া দিব্য ব্লগ বনাব বুলে ব্লগ বনাব মানে ফটো চটো মানে মাতিছে আজি ব্লগ বনাম মানে মোৰ একদম মাথা পুৰা বিখাই আছে এক্সাম কেনেকুৱা হল বেয়া সো ফ্ৰেণ্ড দিব্যৰ সাকে 2k হৈ গল কিমান হল দিব তোমাৰ 2k হল নাই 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 কিমান হল 1900 something হৈ আছে এটা কথা কবলৈ যাওঁ একেলগে ব্লগ বনাও কিন্তু ইয়াৰ মোৰ কম্পিটিশন হৈ আছে মানে মোৰ যদি 80 হয় ইয়া 70 70 পৰা 90 মোৰ 90 পৰা 100 এনেকা মানে আকবিজ আকবিজ হৈ আছে এতিয়া আখা কৰো আমাৰ দুজনৰ একেলগে 2k হ'ব 2k হ'ব দুজনে আমি কত যাম কত যাম লাংবুকু নে কইলামাটি যাম বহুতে ব্লগ বনাম কইলামাটি যাম তাত ব্লগ বনাম এ ফ্রেন্ড সাবো পাৰিছে এটো উল্টা হৈ আছে ৰবা মই ফ্ৰন্ট কেমেৰা দি দেখাই আছো আপোনাক এয়া ফ্রেন্ড দেখিব পাৰিছে এ মোৰকে বহুত আগবাঢ়ি আছে ইয়া দেখিব পাৰিছে এই আছো এইয়া এইয়া আমাৰ নবৰ ভিডিঅ' বনাইছিলে মই ডিসক্রিপশনত লিংক দি দিম আপোনালোকে গৈ চাব নবুক সো ফ্রেন্ড ব্লগ কৰি কৰি ফিলিং গৰম গৰম হৈ আছে এই কাৰণে ইয়া মানুহে আনিছে স্প্রাইট চাহ বিস্কুট দিব আৰু মই খাই আছো দিব সো ফ্রেন্ড ইয়া এয়া বাইদেউ আছে দুখন মহন্ত বাইদেউ আছে বাইদেউ এয়া আপোনালোকৰ স্কুলৰ আৰু বিহু দুখন কিবা এটা অলপ কৈ দিয়ক আৰু দুজনৰ নাম গাই দিয়ক হয় হয় আমাৰ সদ অসম ভিত্তিত যি বাৰে ৰহণীয়া কলাকৃষ্টিৰ প্ৰদৰ্শন কৰিবলৈ আমাক চৰকাৰীগতভাৱে অনুমোদন দিছিলে তেনেদৰে আমি ৰাইজৰ উৎসৱ হিচাপে আমাৰ কালীবাৰী উচ্চ মাধ্যমিক বিদ্যালয়ত আমি এদিনীয়া কাৰ্যসূচীৰে আজি 11/5/2022 চনৰ আজিৰ তাৰিখত আমি অনুষ্ঠিত কৰিছোঁ এক মাৰণৰখনীয়া কলাকৃষ্টিৰে আমি উদযাপন কৰিবলৈ উদযাপন কৰিবলৈ লৈছোঁ আৰু এই উদযাপনত আমি সকলো জনগোষ্ঠীৰ ছাত্ৰ ছাত্ৰীৰ অভাৱত সকলো জনগোষ্ঠীৰ আৰু খুব কম সময়ৰ বাবে আমি গোটেইখিনি প্ৰস্তুত কৰিব নোৱাৰিলোঁ মেম দুজনা এটা গাই দিয়ক সতে গয়ে গয়ে বহাগে পালেহি ঐ ফুলিলে ভেবেলিল
কেমানে বিহু কে বিনা বাওই ওই বিহু গলে বিনা বাকা রড়ই রতি ময়না মতি লুকার ঘরলৈ রড়ই রতি ময়না মতি সদাই যাব পারো মই রড়ই রতি ময়না মতি যদি দিয়া মরম যদি দিয়া মরম ভন্টি সকলে এতিয়া আজি ভিডিওটো ইমানে আজি মানৱে মোক বহুত সহায় কৰিলে মানৱ ধন্যবাদ আৰু আগলৈও যেন এনেকুৱা আমি দুজনে একেলগে ব্লগ বনাব পাৰোঁ আৰু মেম সকলে বহুত ধন্যবাদ মেইন ক্ৰেডিট গোষ্ঠটো গীতা মেমে বহুত মানে ছাপোর্ট কৰিলে আৰু মই এটা গুচি যাম ভাইটিক আনিব যাব লাগে আৰু অলপ ক্লিপ আছে লাষ্টৰ ক্লিপবোৰ তুমি মোক দি দিবা ডকুমেণ্ট কৰি দি দিবা আৰু ইনষ্টাগ্ৰামৰ নাম কি আছে তোমাৰ মানৱ শইকীয়া ইনষ্টাগ্ৰামত আছে মই ডিছক্ৰিপশ্যনত দি দিম আপোনালোকে গৈ আপোনালোকক ছাপোৰ্ট কৰিব ফলো কৰি থ'ব আৰু মোৰো কৰিব মোৰো ধৰণজন বুলি আছে চ' ফ্ৰেণ্ড আজিৰ ভিডিঅ'টো মোৰ ইমানটো আছে যদি মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব থকা বেলেগ টিংকে টিপি দিব তেতিয়া মোৰ আহিবলগীয়া নতুন ভিডিঅ' আপোনালোকে সৰ্বপ্ৰথমে পাই যাব তিলডাল নেতা বিচে বিহেপি জয় আয়